নমস্কার, সংগীতাস কিচেনলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি লৈ আহিছোঁ এটা মাটনৰ ৰেচিপি, আৰু মাটনটো হৈছে এটো হৈছে খাহী মাটন। সেইকাৰণে ইয়াতে মই আপোনাৰ 1.5 কেজি খাহী মাংস লৈছোঁ, আৰু এতিয়া মই এইখিনি ভালদৰে ধুই ল'ম। মাংসখিনি ভালদৰে ধুই ল'লোঁ, কেইবাবাৰো চাফাকৈ একদম মাংসখিনি চাফা হোৱালৈকে মাংসখিনি ধুই ল'লোঁ। এতিয়া মই ইয়াত কি কি ব্যৱহাৰ কৰিম আহকচোন চাওঁ। মোক লাগিব পিঁয়াজ, মই ডাঙৰ ডাঙৰকৈ 2টা পিঁয়াজ কাটি থৈছোঁ, আৰু অলপ গোটা গৰম মছলা লাগিব মোক। ইয়াত আছে ইলাচি, ডালচেনি আৰু লং, আৰু মোক লাগিব জিৰা পাউডাৰ। এইটো হোম মেড জিৰা পাউডাৰ হয়, মই ঘৰত নিজেই বনাইছোঁ। আৰু লাগিব ধনিয়া পাউডাৰ, এইটোও মই ঘৰতে বনাইছোঁ নিজে, আৰু এইটো মোৰ ছিক্ৰেট গৰম মছলা পাউডাৰ, এইটো মই নিজেই বনাইছোঁ। মই আপোনালোকক কেতিয়াবা ৰেচিপিটো শ্বেয়াৰ কৰিম। আৰু এইটো এতিয়া মোক লাগিব আৰু এইটো জালুক পাউডাৰ, আৰু লাগিব কাশ্মীৰী ৰেড চিলি পাউডাৰ, আৰু হালধি পাউডাৰ, আৰু সোৱাদ অনুসৰি নিমখ। আৰু ইয়াত যিটো মেইন ইনগ্ৰিডিয়েণ্ট হয় এইটো হয় দৈ, মোক লাগিব কাপ। আৰু এইটো মই লৈছোঁ আপোনাৰ টেঙা দৈ নহয়, মিঠা দৈ নহয়, মই নৰ্মেল দৈ লৈছোঁ। ইয়াতে মোৰ ধৰক 200 গ্ৰামমান দৈ আছে, মই 1.5 কেজি মাটনৰ কাৰণে 200 গ্ৰাম দৈ ইউজ কৰিছোঁ। আৰু ইয়াতে ডাঙৰ চামুচৰে 4 চামুচ নেমুৰ ৰস আছে, আৰু ইয়াত ডাঙৰ 2টা পিঁয়াজ মই পেষ্ট কৰি থৈছিলোঁ, আৰু আদা নহৰু ডাঙৰ চামুচৰে 2 চামুচ লাগিব। এয়া মই এতিয়া মাটনখিনি আপোনাৰ যিখিনি মছলা মই দেখাইছিলোঁ মছলাখিনি এতিয়া মই এইখিনি মিক্স কৰিম। আদা নহৰু এনেকৈ ডাঙৰ চামুচেৰে 2 চামুচ দিছোঁ, আৰু এয়া পিঁয়াজৰ পেষ্ট 3 চামুচমান দিছোঁ মই। ইয়াত মই দিম এয়া জালুকৰ পাউডাৰখিনি দিম, গৰম মছলা পাউডাৰ এতিয়া মই 1/2 দিম, আৰু যেতিয়া মই বনাই নমাই থ'ম সেইখিনি সময়ত 1/2 দিম। আৰু ইয়াত অলপ ধনিয়া পাউডাৰ দিছোঁ 1/2 টিস্পুন, এই চামুচটোৰে 1/2 চামুচ। এই জিৰা পাউডাৰটো খালি অলপ বেছি দিছোঁ 1.5 টিস্পুন, হালধি পাউডাৰো 1 টিস্পুন, আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰখিনিও মই এতিয়া গোটেই দি দিম, এইটো 1 টিস্পুন আছে। আৰু ইয়াত মই এতিয়া দৈ ব্যৱহাৰ কৰিম। দৈখিনি মই ভালদৰে ফেটি থৈছোঁ। আপোনালোকে যেতিয়াই আপোনালোকে কিবা বনাওঁতে দৈ ব্যৱহাৰ কৰে, দৈখিনি ভালদৰে ফেটি থ'ব, যাতে বনাওঁতে দৈখিনি ফাটি নাযায়। কেতিয়াবা আমাৰ বনাওঁতে দৈখিনি ফাটি যাব চান্স থাকে। আৰু ইয়াতে মই নেমু ৰসখিনিও দি দিম এতিয়া, আৰু এইখিনি মই এতিয়া হাতেৰে মিক্স কৰিম। যিহেতু হাতেৰে মিক্স কৰিলে অলপ মিক্সিংখিনি ভাল হয়, চ' মই হাতেৰে এনেকৈ মিক্স কৰিম এতিয়া। এয়া মোৰ ভালকৈ মিক্সিং কৰা হৈ গ'ল। ইয়াতে মই নিমখখিনিও দি দিলোঁ, আৰু মই এতিয়া অলপ ৰিফাইন তেল দিম ডাঙৰ চামুচেৰে 2 চামুচ। ৰিফাইন তেল দি মই এতিয়া এইখিনি ডিপ ফ্ৰিজত থৈ দিম 2 ঘণ্টামান। আপোনালোকৰ হাতত যদি সময় থাকে আপোনালোকে গোটেই ৰাতিও থ'ব পাৰে, যিহেতু মোৰ হাতত এতিয়া সময় নাই, মই এইখিনি এয়া চাওক ভালকৈ মিক্সিং কৰি মই 2 ঘণ্টামান এতিয়া ডিপ ফ্ৰিজত থৈ দিম। যে মাটনখিনি মই ভালকৈ আপোনাৰ হেৰি কৰি থোৱা হৈ গ'ল, এতিয়া মই আলুকেইটা ফ্ৰাই কৰি ল'ম। প্ৰথমে মই কুকাৰত বনাওঁ, আপোনালোকে যে কেৰাহীত বনায় কেৰাহীটো বনাব পাৰি, কাৰণ কুকাৰত বনালে মাটন যিহেতু খুব ধুনীয়াকৈ মাংসখিনি সিজি যায়। সেয়া মোৰ আলুখিনি ফ্ৰাই কৰি হৈ গ'ল, এতিয়া মই ইয়াত তেজপাত দিছোঁ। তেজপাত দি হৈ যোৱাৰ পিছত মই এনেকৈ ডাঙৰ ডাঙৰ 2 ডোখৰ ডালচেনি দিছোঁ, আৰু মই ইলাচি দিম, ইলাচিটো অলপ ফটাই দিম এনেকৈ, নহ'লে ইলাচিটো ফুটি আহিব চান্স থাকে। ইয়াত এনেকৈ অলপ হাতেদি ফটাই দিছোঁ, আৰু দিম লং, 4টা লং দিছোঁ। মই পিঁয়াজ অলপ কাটি থৈছিলোঁ যে অলপ 2টা ডাঙৰ ডাঙৰ, সেয়া মই অলপ ফ্ৰাই কৰি ল'ম ৰঙা হোৱাৰ। এয়া 2 ঘণ্টা ভালকৈ মই ডিপ ফ্ৰিজত থৈ দিছিলোঁ, আৰু বাহিৰত উলিয়াই থ'লোঁ মই 1/2 আৱাৰ, মানে 1/2 ঘণ্টা বাহিৰত উলিয়াই থোৱাৰ পিছত এনেকুৱা হৈ গ'ল। এয়া মই এতিয়া এইখিনি পিঁয়াজটো যে মই ফ্ৰাই কৰি আছিলোঁ, পিঁয়াজটো বেছি ফ্ৰাই কৰিব নালাগে, কাৰণ যিহেতু মাংসৰ লগত অলৰেডি পিঁয়াজটো ফ্ৰাই হ'বই, সেইকাৰণে মই এতিয়া মাটনখিনি ভালকৈ দি ফ্ৰাই কৰিম হাই ফ্লেমত। মই 1/2 ঘণ্টামান মাটনটো ভালকৈ তেল ওলোৱালৈকে ফ্ৰাই কৰিম। এয়া
10 মিনিট ভালকে মাংসটো ফ্রাই কৰাৰ পিছত এনেকা হৈছে আৰু ফ্রাই কৰিব লাগিব একদম পানীটো হুকুৱা লৈকে ফ্রাই কৰিব লাগিব ইয়া সব কি ধুনিয়াকে মাংখৰ পৰা ৰগনটো উলাইছে সামনে তেলটো উলাইছে ইয়া মই ভাজি ভাজি এনেকে মাংসখিনি একদম তেল উলোৱা লৈকে একে ভাজি আছে ইয়া মই ইয়া আলু কিটা ফ্রাই কৰি থৈছিলোঁ একে আলু কিটা দি দিম আলু কিটা দি মই আৰু 10 মিনিট মান ফ্রাই কৰি দিম আৰু অলপ তেল উলোৱা লৈকে তেলটো অলৰেডি উলাইছে কিন্তু আৰু অলপ ফ্রাই কৰিম মাংখটো আপুনি যিমানে ফ্রাই কৰে ফ্রাইৰ ওপৰতে মাংখটো টেষ্টটো আহে এয়া মাংসখিনি এয়া 45 মিনিটমান মই ফ্রাই কৰিছোঁ খালি এনেকৈ একদম কম জুইত এতিয়া মই আলুখিনি দিয়াৰ 10 মিনিট পিছত মই ইয়াত পানী ব্যৱহাৰ কৰিম এয়া যিটো হেৰি পাত্ৰত মই মিক্স কৰি থৈছিলোঁ সেইটো পাত্ৰতে মই এক গিলাচ গৰম পানী দিছোঁ আৰু মই অলপ কাৰি কৰিম মাটন কাৰি কৰিম মই ডাঙৰ গিলাচেৰে এক গিলাচ পানী দিছোঁ এতিয়া মই দুটা হুইচেল অহালৈকে সেইখিনি ভালদৰে সিজালৈকে হেৰি কৰিলোঁ আৰু এয়া গৰম মচলা অলপ থৈছিলোঁ যে কৈছিলোঁ লাষ্টত দিম এয়া মই গৰম মচলা অলপকে দি দিছোঁ এতিয়া এইখিনি দুটা হুইচেল মৰাৰ পিছত মই নমাই আপোনালোকক দেখাইছোঁ এয়া মোৰ মাটন কাৰী ৰেডি হৈ গ'ল এয়া এয়া মোৰ মাটন কাৰী খাবৰ কাৰণে ৰেডি হৈ গ'ল এতিয়া মই ইয়াত ওপৰত অলপ মান ধনিয়া এনেকৈ দি দিম বিশেষ একো নাই খুব চিম্পল ৰেচিপি হয় এবাৰ বনাই ঘৰত ট্ৰাই কৰি মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু শেষত মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ